নমস্কার বন্ধুসকল, আজিৰ ভিডিঅ'টো কিছু ব্যতিক্ৰমী ভিডিঅ' দিবলৈ ওলাইছোঁ। ব্যতিক্ৰমী বুলি এইকাৰণে কৈছোঁ যে আগতে মই এনেকুৱা ভিডিঅ' আপলোড কৰা নাই। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু মই যিখিনি কথা ক'ম বা আপোনালোকক যিখিনি কথা দাঙি ধৰিম আপোনালোকৰ আগত, এইখিনি আপোনালোকৰ লগত মিলে নে নিমিলে, মিলিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নিমিলে তেতিয়াহ'লে আপোনালোকে কি ভাবে, আপোনালোকে যিখিনি ভাবে যে এইটো নহয়, এইটো এনেকুৱা, এইটো এনেকুৱা, গতিকে সেইখিনি কথা আপোনালোকে কমেণ্ট কৰি জনাব, তেতিয়া কি হয় আমাৰ সুবিধা হয়। তেনেহ'লে পলম নকৰোঁ, বলক ভিডিঅ'টোৰ মাজলৈ যাওঁ। বৰ্তমান সময়ত বহুত যুৱক যুৱতী কি হৈছে, হতাশাত ভোগা দেখা গৈছে। অৱশ্যে হতাশাৰ কাৰণ বিভিন্ন, কিছুমানে কৰোণাৰ প্ৰভাৱৰ বাবে কৰ্মসংস্থান হেৰুৱাইছে, গতিকে তেওঁলোক হতাশাত ভুগিছে, কৰ্মসংস্থাপন হেৰুৱাই, গতিকে হতাশা কি কৰিম এতিয়া, তেওঁলোক হতাশা এইটোৱে যে কৰ্মসংস্থান নাই, এতিয়া আমি কি কৰিম, তেওঁলোকৰ হতাশাৰ মূল কাৰণ হৈছে এইটোৱে। আৰু কিছুমানে কৰ্মত যোগদান কৰিব পৰা নাই, কিহৰ কাৰণে, যাতায়াতৰ অসুবিধা হোৱাৰ কাৰণে, কাৰণ যাতায়াতৰ কিছুমান বহুত ভিতৰুৱা অঞ্চল থাকে য'ত কোনো ধৰণৰ গাড়ী মটৰৰ ব্যৱস্থা নাথাকে, গতিকে তেওঁলোকে মানে কি হৈছে, হতাশা হৈছে তেওঁলোকে যে আমি অফিচ চলিছে, আমাক কামৰ পৰা খেদা নাই, কিন্তু আমি যদি এনেকৈ ঘৰত থাকোঁ তেতিয়াহ'লে আমাক কামত কিয় ৰাখি থাকোঁ, গতিকে তেওঁলোকৰ হতাশাৰ কাৰণটো বেলেগ, কাৰোবাৰ কাম হেৰুৱাইছে, কোনোবা কাম থাকিও যাব পৰা নাই, দুটা কথা কৈছোঁ মাত্ৰ। কিন্তু এই হতাশাৰ পৰা মানে এই যিটো হতাশাত ভুগি আছে বৰ্তমান সময়ত, গতিকে ইয়াৰ কিবা পৰিত্ৰাণ আছে নে নাই, আপোনালোকে কি ভাবে, পৰিত্ৰাণ আছে বুলি ভাবে নে নাই বুলি ভাবে? পৰিত্ৰাণ নিশ্চয় আছে, যদি উপায় নাথাকিলেহেঁতেন তেনেহ'লেতো সকলোবোৰ মানুহ, ব্যক্তিগত খণ্ডত কাম কৰা সকলোবোৰ মানুহ ঘৰতে থাকিলেহেঁতেন। মই চৰকাৰী খণ্ডৰ কথা কোৱা নাই, চৰকাৰী চাকৰিয়ালৰ কথা কোৱা নাই, সেইবোৰ ক'বলৈ নাই, কাৰণ তেওঁলোকে কিছুসংখ্যকে সম্পূৰ্ণ লাগি আছে, বিশেষকৈ চিকিৎসাকৰ্মীসকল, প্ৰশাসনত জড়িত ব্যক্তিসকলে সম্পূৰ্ণকৈ লাগি আছে। দুই এটা ডিপাৰ্টমেণ্টৰ মানুহ যোৱা নাই বাৰু, সেইটো বেলেগ কথা, কিন্তু মই কৈছোঁ যে আমাৰ এই যিখিনি ব্যক্তিগত খণ্ডত, কাৰণ মই নিজেও জান ব্যক্তিগত খণ্ডৰ কৰ্মচাৰী, গতিকে বা বহুতে মোক সুধিছে যে বৰ্মন আপুনি কেনেকৈ অফিচত অহা যোৱা কৰিছে, কি কৰিছে, এনেকুৱা কথা আৰু, গতিকে সেইসকলৰ বাবে কৈছোঁ যে অসমৰ বিশেষকৈ গুৱাহাটীৰ কথাকে ক'ব পাৰি যে অসমৰ বিভিন্ন ঠাইৰ পৰা গুৱাহাটীত আহি কৰ্মসংস্থাপন, বিভিন্ন যিহেতু উদ্যোগ প্ৰতিষ্ঠান বহুত আছে, চৰকাৰী বেচৰকাৰী অফিচ, বেচৰকাৰী অফিচত বহুত মানুহ আছে, বিশেষকৈ চাব গুৱাহাটীলৈ মই যদি নামনি অসমৰ কথা কওঁ তেতিয়াহ'লে তিনিখন ট্ৰেইনত মানস ট্ৰেইন, ইণ্টাৰচিটি এক্সপ্ৰেছ, চিফুং, বিশেষকৈ আপোনাৰ বৰপেটা, পাঠচেলা, টিহু, কৈঠালকুছি, নলবাৰী, ঘগ্ৰাপাৰ, ৰঙিয়া, কেন্দুপনা, চাংচাৰী, বাহেতা চাৰিআলি আদিৰ লোক দৈনিক অহা যোৱা কৰে। কিন্তু ট্ৰেইনকেইখন বন্ধ হোৱাৰ পিছত কি হৈছে, মানুহখিনিৰ আলৈ আথানি হৈছে, যি কথাটো কোনোভাৱে চৰকাৰে কোনো গুৰুত্ব দিয়া নাই যে এই মানুহখিনিক আমি কেনেকৈ আনিম বা এই মানুহখিনিক আমি কৰ্মত কেনেকৈ যোগদান কৰাম, বহুত কষ্ট হৈছে। তথাপিও কি হৈছে, কিছুমান মানুহে নিজৰ গাড়ী, দুচকীয়াই হওক, তিনিচকীয়া, চাৰিচকীয়া, যেনেকৈ পাৰে কিছুমানে লগ হৈ 50% মানুহে ডিউটি পালন কৰিছে। ধৰা এই তিনিখন ট্ৰেইনত থটকৰা যিমান মানুহ আহিছিল তাৰে 50% মানুহে এনেকৈ অহা যোৱা কৰি কি কৰি আছে, অহা যোৱা কৰি কাম কৰি আছে মাত্ৰ নিজৰ চাকৰিটো বচাই ৰাখিবলৈ। কিছুমানে কি কৰিছে, ইয়াৰে এই 50% অহা যোৱা কৰি আছে নিজৰ চাকৰিটো বচাৰ কাৰণে, মানে বাইকেৰে হওক, সৰু গাড়ীৰে হওক, 4-5 জন ভাড়া কৰি হওক, এনেকৈ। আনহাতে আৰু ডাঙৰ কথা হৈছে কি, যে বাইকতো 2 জন যাব নিদিয়ে, 2 জন হ'লেও ধৰক যাব পাৰে, গতিকে এই সকলোবোৰ কি হৈছে, সমস্যা এটা হৈ গৈছে যে এজন যাব লাগে। কিন্তু ইয়াৰে কিছু লোকে
50% মানুহ আজা কৰি আছে বাৰু চাকৰিটো বচাই লৈও কিন্তু তাৰে 50% বাকী যি 50% হৈছে তাৰে 40% মান মানুহে কি কৰিছে নিজৰ ঠাইতে কি কৰিছে বিজনেছ আৰম্ভ কৰি দিছে কিছুমান সবজি দোকান দিছে গাঁৱে ভূঁয়ে এতিয়া উলিয়াই গলিয়ে গুৱাহাটীত যেনেকৈ উলিয়াই গলিয়ে বিভিন্ন দোকান এতিয়া গাঁৱে ভূঁয়ে আপুনি কি পাব সবজি দোকান পাব মাংসৰ দোকান পাব মাংস মানে কি ব্ৰইলাৰ ফাৰ্মৰ পৰা আনিছে কাটিছে বিকিছে যেনেকৈ নহওক তেওঁলোকে অংক কৰিছে যে আমি গুৱাহাটীলৈ অহা যোৱা কৰাতকৈ এনেকৈ আমাৰ মানে মাহৰ শেষত কি হ'ব আমাৰ হাততো পইচা নাথাকিবই আমাৰ মানে কি হ'ব সাঁচতীয়া ধন যদি আছে সেয়াও শেষ হ'ব গতিকে আমি কি কৰোঁ ইয়াতে এটা কাম কৰোঁ গতিকে নিজে নিজৰ ৰাস্তাটো বাছি লৈছে ইয়াৰ বাস্তৱ সত্য কথাটো এনেকুৱা হৈছে যে ঘৰত বহি থকা নাই বা কি হৈছে যে আমাৰ কি এটা কথা আছে নহয় যে অভাৱে আৱিষ্কাৰৰ মূল গতিকে অভাৱত পৰিছে গতিকে নিজে নিজৰ কৰ্ম এটা বাছি লৈছে কিন্তু তাৰে ধৰক কেইজন মানে 2% মানে কি হৈছে একো নকৰি ঘৰৰ খাই বহি আছে আৰু এইকেইজনে এই যে একো নকৰি ঘৰৰ খাই বহি আছে এইকেইজনে হতাশাত ভুগিছে নেকি বিগ কুৱেশ্যন ডাঙৰ প্ৰশ্ন এইকেইজন মই ভাবোঁ এইকেইজনে মুঠেই হতাশাত ভোগা নাই কাৰণ এওঁলোকে ঘৰৰ খাই আছে এইকেইজনৰ হৈছে এই গুৱাহাটী যাব পৰা নাই ঘৰতো কৰিবলৈ একো নাই কি কৰোঁ একো এটা বাহানা হয়তো মোক গালি পাৰিব ভিডিঅ'টো চাই আপুনি কি বুজিব বা তই কি বুজিবি কিন্তু কাম সকলোতে আছে কৰিব জানিব লাগিব বিচাৰিব জানিব লাগিব হতাশাত ভুগিছে সেইকেইজনে যিকেইজনে আগতকৈ অধিক খৰচ কৰি নিজৰ কৰ্মটো জীয়াই ৰাখিছে বা জীয়াই ৰাখিবলৈ চেষ্টা কৰি আছে শেষত যা দেখিছে মাহৰ শেষত আগতে যদি 10,000 টকা দৰমহা পাইছিল ট্ৰেইনত অহা যোৱা কৰাৰ ফলত 3,000 টকা খৰচ হৈছিল 2,000 টকা এনেকৈ খৰচ হৈছিল 5,000 টকা মানে কিবাকে ঘৰলৈ আনিব পাৰিছিল কিন্তু এতিয়া 5,000ৰ ঠাইত 500 টকাও নাথাকে গতিকে হতাশা এওঁলোক কি কি কৰিম সেইসকলক মই কওঁ হতাশাক কেতিয়াও প্ৰশ্ৰয় নিদিব মই ক'লোঁ দিয়ক আপোনালোকে হতাশাক প্ৰশ্ৰয় নিদিব আপোনালোকে হতাশাক কেনেকৈ প্ৰশ্ৰয় নিদিয়াকৈ থাকিব কাৰণ আমাৰ চিন্তা মগজুত অট'মেটিকেলি আহি থাকে চিন্তা যেতিয়া আহে যেতিয়া হাতত পইচা নাথাকে তেতিয়া চিন্তা আহি থাকিব এটা জাষ্ট এটা সৰু উদাহৰণ দিছোঁ আপুনি ক'ৰবালৈ বাইকেৰে গৈ আছে ধৰক আপোনাৰ এখন বাইক আছে মই বিশেষ ডাঙৰ গাড়ীৰ কথা নকওঁ বাইকেৰে যাই থাকোঁতে কি হৈছে হঠাতে যে ডাঙৰ বৰষুণ আহিছে সেই প্ৰচণ্ড বৰষুণত আপুনি কি কৰিছে ৰাস্তাৰ ঘৰত এখন চালি দেখা পালে তাত আপুনি সোমাই গ'ল বছ সোমাই আপুনি সোমাই গ'ল ৰাস্তাৰ পিনে চাই আছে সেই বৰষুণতো চাৰিচকীয়া গাড়ীবোৰ দৌৰি আছে এতিয়া আপোনাৰ মনলৈ প্ৰশ্ন আহিছে যদি মোৰো আজি এখন চাৰিচকীয়া গাড়ী থাকিলেহেঁতেন ময়ো কি কৰিব পাৰিলোঁ হয় বৰষুণত ইয়াত নৰৈ মই গৈ থাকিব পাৰিলোঁহেঁতেন গতিকে আপোনাৰ চিন্তা চালে চাৰিচকীয়া গাড়ী এখন কেতিয়া ল'ম ঠিক এনেকৈ ভাবি থাকোঁতে তেতিয়া এজন মানুহ জিকি জিকি চাইকেল মাৰি আহি আপুনি ৰোৱা ঠাইতে সোমাই গ'ল বাস্তৱ অভিজ্ঞতাত তেতিয়া সেই মানুহজনে দেখি আপুনি চাইছে মানুহজনক দেখিছে মানুহজনে প্ৰায় জিকিছে জিকিছে মানে উজনি ফালে তিতা জিকি আমি নলবাৰীত জিকা বুলি কওঁ জিকা মানে খোৱা জিকা নহয় পানীত তিতিছে তেতিয়া সেই মানুহজনে ভাবিছে যে যদি মোৰো বাইকখন এখন বাইক থাকিলেহেঁতেন মই ইমান নিজিকালি হয় ইমান তিতি নগ'লোঁ হয় তেতিয়া আপুনি চাওক আপোনাতকৈ তলত মানুহ আছে তেখেতৰো হতাশা আছে মানুহক আশা লাগে সপোন লাগে তেতিয়াহে আপুনি বাস্তৱত হ'ব পাৰিব এতিয়া আপোনাৰ সপোন হৈছে এখন গাড়ী লাগে আৰু এই চাইকেল দি যোৱা মানুহজনৰ সপোন হৈছে মোক এখন বাইক লাগে তাৰ ঠিক আপোনালোকে দুয়ো মনে মনে দুইটা কথা ভাবি আছে কিন্তু কোনেও কাকো কোৱা নাই তাৰ ঠিক অলপ পিছত এজন মানুহ খোজকাঢ়ি গৈছে সি আহি আহিছে গতিকে তেখেতৰ অৱস্থাটো নিশ্চয় বুজিছে তেখেতৰ লগত যদি কিবা সাঁচতীয়া পইচা মোবাইল এটা আছিল সেয়াও তিতি গৈছে গতিকে চাওক তেখেতে ভাবিছে মোৰ যদি এখন আজি চাইকেল থাকিলেহেঁতেন মই ইমান নিজিকিলোঁ হ'লে ইমান নিতিতিলোঁ হয় মোৰ পইচা কটা বাচিল হয় গতিকে আমি কেতিয়াও হতাশ নহয় আমি চাব লাগে যে মইতো চাইকেল এখন চলাই আছোঁ এখেতৰ চাইকেলো নাই মইতো বাইক এখন চলাই আছোঁ এখেতৰ বাইকো নাই মোৰ যেতিয়া চাৰিচকীয়া এখন হ'ব
তেতিয়া আমাৰ আৰু এখন তাতকৈ দামী বিচাৰিম, এনেকৈ আমাৰ এইটো ভাল কথা, এইটো সেই হ'ব লাগে, মানে আশা আকাংক্ষা থাকিব লাগে মানুহৰ, কিন্তু এটা লিমিট থাকি হতাশাত ভুগি আশা আকাংক্ষা কৰি লাভ নাই। এই খোজকাঢ়ি অহা মানুহজনে তেওঁ দেখা পাব যে খোজকাঢ়িব নোৱাৰা মানুহজনে লেচেকিয়াই লেচেকিয়াই, তাৰপিছত আমি নলবাৰীত লিকচে লিকচে যাবলৈ কওঁ, তেনেকুৱা মানুহো আছে। গতিকে চাওক আপোনালোকে হতাশাৰ কাৰণ কেনে, কোনে কেনেকুৱা, যে আমি যদি মই বৰষুণত নিতিতিলোঁ হয় বাইকখন চলাই যাওঁতে, মই যদি সুন্দৰকৈ গৈ গুচি গ'লোঁ হয় তেতিয়াহ'লে মই গাড়ীখনৰ কথা ভাবি হতাশাত নুভুগিলোঁ হয়, তাৰমানে এইটো আমাৰ প্ৰয়োজনীয় নহয়, আমাক এইটো কি কৰিছে, সময় কৰিছে, হতাশাত সময় আনি দিছে। গতিকে আপোনাৰ দৈনন্দিন জীৱনত, আমি আমাৰ দৈনন্দিন জীৱনত কিমান কি পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হয় কোনেও ক'ব নোৱাৰে। গতিকে আপুনি সদায় প্ৰস্তুত থাকক যে কি, মই যিমানত আছোঁ মোতকৈ তলত মানুহ আছে, মই 50,000 দৰমহা পাইছোঁ, 40,000 পাৰিব মানুহ চলি আছে, মই এচি লগাব পৰা নাই, মই এয়াৰ কুলাৰ লগাইছোঁ, এয়াৰ কুলাৰ লগাব পৰা নাই, মই ফেন হ'লেও তো লগাইছোঁ, কিছুমানে বাঁহৰ বিচনীৰে বিচি আছে, এতিয়া নাই বাৰু, বহুত উন্নত হৈ গৈছে, মই জাষ্ট এটা উদাহৰণ দিছোঁ। মোৰ কথাবোৰ শুনি হয়তো আপোনালোকে নিশ্চয় বিৰক্ত হৈছে, কিন্তু বাস্তৱ সত্য। আৰু চাব এটা কথা কওঁ, আমি কেতিয়াবা কি হয় আমাৰ মনত কিছুমান সৰু সৰু চিন্তা, মই সেইদিনা কাৰোবাৰ ভিডিঅ' এটাত পাইছিলোঁ, বাইকখনত বকা লাগিল মোৰ ৰাতি টোপনি নাই, বাইকখন বকা লাগিল কি হ'ব, সেইটো চিন্তা কৰি আপুনি যদি বাইকখনৰ বকাখিনি কথাটো চিন্তা কৰি ৰাতি টোপনি ঘটে, আপোনাৰ পিছদিনা বহুত ক্ষতি হ'ব। গতিকে বাদ দিয়ক, আহিছে বকা লাগিছে থলে গুচি যাব, গতিকে এইটো ৰাতি চিন্তা কৰি লাভ নাই। চেণ্ডেলযোৰত বোকা লাগিছে, জোতাযোৰ কিনি আনিছিলোঁ, আহোঁতে ৰাস্তাত বোকা লাগিল, ধূলি লাগিল, সেইটোক লৈ চিন্তা কৰি ৰাতি টোপনি ঘটি কৰি লাভ নাই। তাতকৈ কি কৰক, পিছত আপুনি দিনত চাফা কৰিলেও সেইটো চিন্তা তাতে আৰু। আৰু ভাড়াঘৰত থকাসকলৰ এটা মোৰ হয় বিশেষকৈ, ওলাই আহিলোঁ ৰাস্তাত মনত পৰে কেতিয়াবা, ৰুমৰ তলাটো মাৰিলোঁ নে মাৰা নাই, বহুতৰ হয়, এতিয়া আপুনি কি কৰিব, ফিৰি আহিব, ফিৰি আহিলে অফিচ পাত দেৰি হ'ব, বছৰ গালি খাব লাগিব, কিয় দেৰি হ'ব, গুৱাহাটীততো জানে আপুনি যদি কিবা কাৰণত এক মিনিট দেৰি হৈছে, আপুনি জামত বৰ্তমানৰ অৱস্থাটো কথা কোৱা নাই, জেনেৰেল দৈনন্দিন জীৱনত ঘটি থকা, আপুনি এতিয়া ফিৰি আহিব নোৱাৰে, আপুনি দিনটো যদি অফিচত সেই ঘৰৰ ৰুমৰ চাবি তালাটো মাৰিলোঁ নে মাৰা নাই সেইটোক লৈ যদি আপুনি ভাগি থাকক, আপোনাৰ অফিচৰ ডিউটি শেষ, ক'ত কেনেকৈ কৈ কাম কি ভুল হ'ব, বাদ দিয়ক, তানা মাৰিছে মাৰা নাই, চুৰে নিলে নিলে, আপোনাক কপালখন দিব নোৱাৰে। গতিকে এইবোৰ চিন্তা লৈ আমি আপোনাৰ আগতটোত ভাবক কি আছে আমাৰ আগত, মোৰ কামখিনি মই কৰি যাব লাগে, আপোনালোকক জ্ঞান দিয়া নাই, জাষ্ট মোৰ অভিজ্ঞতাৰ কথা কৈছে, কিছু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, আপোনালোকে কি ভাবে মই কোৱা কথাবোৰ মিছা নে সঁচা, যদি মিছা আচলতে সঁচা কি কমেণ্ট কৰি জনাওক, মই ভাবিবলৈ চাম আপোনালোকৰ কমেণ্টবোৰ পঢ়ি, যদি সঁচা তেতিয়াহ'লে আমি এনেকুৱা কথাবোৰত কিয় সময় নষ্ট কৰি আছোঁ। কৰোণাৰ পৰা ট্ৰেইনৰ পৰা বহুত ক'বালৈ গুচি গ'লোঁ, আজি সেইকাৰণে কৈছোঁ যে এইটো ভিডিঅ' অলপ ব্যতিক্ৰম, আগে পিছে মোৰ ভিডিঅ' দিছিলোঁ নাটক, ক'ৰবাত ফুৰিব যোৱা এনেকুৱা ধৰণৰ, আজিকালি দুই এটা ব্যতিক্ৰমী ভিডিঅ' দিম বুলি ভাবিছোঁ, যদি আপোনালোকৰ পৰা সহায় পাওঁ, আপোনালোকে যদি ভাবে যে এইবোৰ চাই আমাৰ কিছু অলপ কাম হ'ব, গতিকে আজিৰ ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ইমানতে সামৰিছোঁ। নতুন যিসকলে মোৰ আজিৰ ভিডিঅ'টো চাইছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক, যদি ভাল লাগিছে, বেয়া লাগিছে ডিছলাইক কৰক, কমেণ্ট কৰক কি ভাল পালে কি বেয়া পালে। এতিয়া আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।